এই মূৰ্তিটো মই ভৰাই লৈছিলো বেগত। চুৰ কৰিছিলো? চুৰ মানে বেগত ভৰাই লৈছিলো ড্ৰাগছ। ড্ৰাগছ মানে ড্ৰাগছ লোৱা বিজি আৰু এইটো মই হেৰি মই ইউজ কৰোঁ মানে ড্ৰাগছ সেইকাৰণে। শিৱম বসুমতাৰী খৰগোট নাজিৰাহাট। কি কৰিছিলা? এই মূৰ্তিটো মই হেৰি ভৰাই লৈছিলো বেগত। চুৰ কৰিছিলা? চুৰ মানে বেগত ভৰাই লৈছিলো। আৰু ক'ৰ পৰা চুৰ কৰিছা? আৰু ক'ৰ পৰা কৰা নাই মই, বেগত ভৰাই লোৱা কাৰণে চুৰ বুলি কোৱা কাৰণে মই বেগটো এৰি দিলো মই মানে। আচ্ছা, বেগত যে তোমাৰ ড্ৰাগছ আছে ক'ৰ পৰা আনিছা? ড্ৰাগছ ড্ৰাগছ মানে ড্ৰাগছ লোৱা বিজি আৰু এইটো মই হেৰি মই ইউজ কৰোঁ মানে ড্ৰাগছ সেইকাৰণে। ইউজ কৰা?